মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি আৰম্ভ কৰিছোঁ তৃতীয় শ্ৰেণীৰ পাঠ্যপুথি স্পন্দন স্পন্দন এইবাৰ নতুনকৈ প্ৰস্তুত কৰা পাঠ্য তথা অনুশীলন পুথি এতিয়া আমি আৰম্ভ কৰিছোঁ অধ্যায় এক আমাৰ চৌপাশ পাহে নতুন অমলা গীত আমি আমাৰ চৌপাশত থকা কিছুমান বস্তু দেখা পাওঁ আৰু কিছুমান বস্তু দেখা নাপাওঁ নেদেখা বস্তুবোৰে কৰা কামবোৰৰ বিষয়ে জানিবলৈ আমাৰ মনত আগ্ৰহ জন্মে এই গীতটিৰ জৰিয়তে গীতিকাৰ হোৱা হাথৰধৰ্মীত এনে কিছু কথাই প্ৰকাশ পাইছে শুনো গাওঁ আৰু পঢ়োঁ আহা প্ৰথমতে আমি গীতটি পঢ়ি দিছোঁ আকাশ আকাশ ইমান আকাশ লাগে ইমান ভাল পৃথিৱী এখন ঘৰ আকাশ তাৰে চাল বেলি পৰিল বেলি পৰিল পিছল খালে নেকি গছৰ আঙৰ ৰঙা ৰ'দে চালে জুমি জুমি বতাহ আহে বেগেৰে আলি হ'লে নাই নৈ যায় কোবৰে ভৰি পিছে নাই গীতীৰ গীতিকাৰ ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ আকাশ আকাশ ইমান আকাশ লাগে ইমান ভাল মানে গীতিকাৰে ইয়াত আমাৰ বৃহৎ আকাশখনৰ কথা কৈছে আমি ওপৰলৈ চালে আকাশলৈ চালে চাৰিওফালে আকাশে আকাশ যেনে কৈছে আকাশ আকাশ ইমান আকাশ লাগে ইমান ভাল আকাশখনলৈ চাই বৰ ভাল লাগে বা আকাশখন বৰ ভাল লাগে পৃথিৱী এখন ঘৰ আকাশ তাৰে ছাল গীতিকাৰে আমাৰ গোটেই পৃথিৱীখনক এখন ঘৰৰ লগত তুলনা কৰিছে আৰু আকাশখন ঘৰৰ ওপৰত থকা এখন ছালৰ লগত তুলনা কৰিছে বেলি পৰিল বেলি পৰিল পিছল খালে নেকি গছৰ আগৰ ৰঙা ৰ'দে চালে জুমি জুমি বেলি পৰিল মানে বেলি ডুব যোৱাৰ কথা কৈছে বেলি মাৰ যোৱাৰ সময়ৰ কথা কৈছে তাকে বেলি পৰা বুলি কয় সেই সময়ত সূৰ্যৰ পোহৰৰ ৰং ৰঙচুৱা দেখি তাকে কৈছে গছৰ আগৰ ৰঙা ৰ'দে চালে জুমি জুমি শেষত গছৰ ফাঁকেদি অহা পৃথিৱীলৈ অহা ৰ'দটো এনেকুৱা লাগে যেন গছৰ ফাঁকেদি ৰ'দে জুমিহে চাইছে যথেষ্ট বতাহ আহে বেগেৰে আলি হ'লে নাই বতাহ জোৰেৰে বৈ আহে কোনো আলি মানে ৰাস্তা বা বাটৰ প্ৰয়োজন নাই নৈ যায় কোবেৰে নৈ কোবেৰে মানে খৰকৈ বৈ যায় ভৰি পিছে নাই কিন্তু নদীৰ ভৰি নাই তথাপি কোবেৰে বা খৰকৈ বৈ যাব পাৰে এতিয়া আছে বাট ভেটি ক্ৰিয়াকলাপ এতিয়া আমি এই বাট ভেটি ক্ৰিয়াকলাপখিনি কৰি যাওঁ আহাঁ এক নম্বৰ আলোচনা কৰোঁ আৰু লিখোঁ আহাঁহ ক গীতিকাৰে গীতটিত পৃথিৱীখনক কাৰ লগত তুলনা কৰিছে উত্তৰ গীতিকাৰে গীতটিত পৃথিৱীখনক এখন ঘৰৰ লগত তুলনা কৰিছে খীতিকাৰে আকাশখনক কাৰ লগ সৈতে ৰিজাইছে ৰিজাইছে মানেও তুলনা কৰিছে উত্তৰ গীতিকাৰে পৃথিৱীখনক ঘৰ আৰু আকাশখনক পৃথিৱী নামৰ ঘৰ ঘৰখনৰ ছালৰ লগত ৰিজাইছে ইয়াত তোমালোকে এইটো অকণ চমুকৈ লিখিব পাৰা গীতিকাৰে আকাশখনক ঘৰৰ ছালৰ লগত ৰিজাইছে বুলিও লিখিব পাৰা গ প্ৰশ্ন আছে কোনে গছৰ আগৰ পৰা জুমি চালে উত্তৰ ৰঙা ৰ'দে গছৰ আগৰ পৰা জুমি চালে ঘ আলিবাট নহ'লেও কোন বেগাই আহে উত্তৰ আলিবাগ আলিবাট নহ'লেও বতাহ বেগাই আহে উঙ ভৰি নহ'লেও কোনে কোবেৰে যায় উত্তৰ ভৰি নহ'লেও নদী কোবেৰে যায় দুই নম্বৰ আছে গীতটিৰ আধাৰত ক অংশৰ লগত খ অংশ মিলাও অহা ক অংশৰ খ অংশ দিয়া আছে ৰঙা ৰ'দে চালে জুমি জুমি ৰঙা ৰ'দে খংৰ কোনটোৰ লগত মিলিব চালে জুমি জুমিৰ লগত মিলিব আকাশ খৰ কোনখিনিৰ লগত মিলিব আকাশ তাৰে ছাল তাৰপিছত আছে পৃথিৱী পৃথিৱী এখন ঘৰ শেষত আছে নৈ নৈ যায় কোবেৰে কোবাটোত থকা মতে কংসৰ লগত কংসখিনি এনেকৈ মেলিব এতিয়া সোঁফালে দিয়া আছে জানো আহা ছাল শব্দটো ঘৰৰ আচ্ছাদন বা ঢাকনি বুজায় প্ৰথম ছটাকাৰে ছাঁ ল এই ছালটোৱে ঘৰৰ আচ্ছাদন বা ঢাকনি বুজায় ঘৰৰ ওপৰত থকা ঢাকনিক বুজায় কিন্তু গছ জন্তু আদিৰ গাৰ স্বাভাৱিক ঢাকনি বা বাকলি বুজাবলৈ ছাল দ্বিতীয় ছটাকাৰ চাহ লও ছাল ব্যৱহাৰ কৰা হয় ইয়াৰ পৰা আমি বুজিলোঁ যে ঘৰৰ ছাল বুজাবলৈ প্ৰথম ছটাকাৰ চাহ লও লিখা হয় আৰু জীৱ জন্তু বা গছৰ বাকলি বুজাবলৈ দ্বিতীয় শতাকাৰ চাহ লওঁ ছাল লিখা হয় এই ভাষা অধ্যয়ন তিনি নম্বৰ গীত টিত পোৱা শব্দবোৰ শব্দজালত বিচাৰি ঘেৰাই দিওঁ অহা গীত থকা শব্দবোৰ এই তলৰ শব্দজালখনত বিচাৰি ঘেৰাই দিব লাগে ইয়াত এটা দিয়া আছে আলি চৰাই আচৰি আলি এতিয়া আমি বাকীখিনি বিচাৰি ঘেৰাই দিওঁ আহা গীতিত পোৱা এটা শব্দ হৈছে ঘৰ এইটো মই ঘেৰাই দিছোঁ তেনেদৰে আৰু এটা শব্দ হ'ব ৰঙা আন এটা শব্দ পাইছোঁ আমি বেলি আৰু এটা শব্দ পাইছোঁ আমি পৃথিৱী গীতিত থকা আৰু এটা শব্দ পাইছোঁ আমি ছাল তেনেদৰে আৰু এটা শব্দ আছিল ভাল আমি শব্দ তলত এইকেইটা শব্দই পালোঁ আৰু কিবা থাকি গ'লে কমেণ্ট কৰিব এতিয়া তিনি নম্বৰ খ আছে উদাহৰণত দেখুওৱাৰ দৰে তলৰ শব্দবোৰৰ খালী ঠাইত একোটাকৈ আখৰ বহুৱাই নতুন শব্দ সজাৰ খেল খেলোঁ আৰু লিখোঁ অহা উদাহৰণ আকাশ আকাৰ প্ৰকাশ ঠিক তেনেদৰে পৰিল পমিল শৰিল শেষত আছে আগৰ তেনেদৰে লিখিব পাৰি সাগৰ আখৰ ইয়াৰ পিছত চাৰি নম্বৰত আছে তলৰ শব্দকেইটাৰ একোটাকৈ বাক্য সজা উদাহৰণত দিয়া আছে আকাশ আকাশখন নীলা তাৰপিছত আছে পৃথিৱী পৃথিৱীখন বৰ বিশাল বিশাল মানে ডাঙৰ বা বৃহৎ ইয়াত যোনটো শব্দৰ বাক্য ৰচনা কৰিব দিয়ে সেই শব্দটোৰ তলত আঁচ দিব লাগে তাৰপিছত আছে বেলি বেলি পূবফালে উদৈ হয় উদয় হৈ মানে ওলায় বাক্য ৰচনা মই কৰাই দিয়ে কেতিয়া কৰিব লাগে বুলি কথা নাই তোমালোকে নিজৰ মতেও লিখিব পাৰা তাৰপিছত আছে ৰ'দ ৰ'দ বতৰত আমি খেলপথাৰত খেলিবলৈ ভাল পাওঁ ইয়াৰ পিছত আছে বতাহ বতাহত গছৰ পাত লৰে ইয়াৰ পিছত পাঁচ নম্বৰত আছে শেষৰ ধ্বনিৰ মিল থকা শব্দ লিখাৰ খেল খেলোঁ আহা এটা কৈ দিয়া আছে ভাল ছাল তাল গাল জাল ইয়াত শেষৰ ধ্বনিৰ মিল আছে আটাইকেইটা শব্দৰে ঠিক তেনেদৰে দিয়া আছে আলি এতিয়া আমি শেষৰ ধ্বনি মিল থকা এনেকুৱা শব্দ লিখিব পাৰোঁ চালি তালি গালি মালি ইয়াৰ পিছত আছে ইমান শেষজনী মিল থকা শব্দ লিখিব পাৰোঁ সিমান সমান যিমান সন্মান ইয়াৰ পিছত দিয়া আছে পৰিল তেনেদৰে আমি লিখিব পাৰোঁ সৰিল মৰিল কৰিল তৰিল এতিয়া ছয় নম্বৰ ক্ৰিয়াকলাপ আছে বাওঁফালৰ শব্দবোৰৰ লগত সোঁফালৰ অৰ্থ প্ৰকাশ অংশটো আঠ তানি মিলাওঁ অহা বাওঁফালৰ শব্দবিলাকৰ লগত সোঁফালে থকা একে অৰ্থ প্ৰকাশ কৰা অংশবিলাক আস্থানি মিলাব লাগে বেলি পৰে বেলি পৰাৰ লগত মিলিব বেলি মাৰ যায় তাৰপিছত আছে বেলি উঠে বেলি উঠাৰ লগত সোঁফালে থকা অংশ মিলিব বেলি উদয় হয় বেলি উঠে মানে বেলি ওলায় বা বেলি উদয় হয় ইয়াৰ পিছত আহে বতাহ আহে বতাহে মানে বতাহ বলে বা বতাহ বয় তাৰপিছত নৈ যায় নৈ যায় মানে নৈ বয় আজিৰ এইটো ভিডিঅ'ত ইমানখিনিকে ক্ৰিয়াকলাপ কৰিলোঁ ইয়াৰ পিছৰ ভিডিঅ'ত ইয়াৰ পিছৰ ক্ৰিয়াকলাপখিনি কৰি দিম তোমালোকে যদি চাই ভাল পালা আৰু পিছৰ ভিডিঅ'খিনি পাই থাকিবৰ কাৰণে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিবা ধন্যবাদ